Hello friends, welcome to my new episode. আজি দেখাব গৈছো গাড়ীখন মার্কেটত নতুন গাড়ীখন আহিছে এখন মুৰ পিছফালে আছে নতুন গাড়ীখন আৰু গাড়ীখন কি দেখাইছো গাড়ীখন চাওক গাড়ীখন হল এখন নিউ অল্টো K10 এখন আপোনাৰ নিউ অল্টো K10 তো অল্টো K10ৰ ওপৰত ভিডিওটো বনাইছো কি কি আছে গাড়ীখনৰ কি কি নাই সব দেখাইছো একফালৰ পৰা চাই থাকক এটো হল আপোনাৰ অল্টো K10ৰ সাইড ভিউটো গাড়ীখন চাওক গাড়ীখন দেখাতে ডাঙৰ যেন লাগে আগৰখনতকৈ ডাঙৰো হয় আগৰখন সৰু আছিলে অলপ স্পেচটো কম আছিলে এখন আহল বহল হয় স্পেচটোও বহুত আছে এইটো চাওক এটা নতুন ফিনিশ এটা দিয়া হৈছে ক্ৰম ফিনিশ এটা দিয়া হৈছে নতুনকৈ চাওক কি চালিয়া লগা হৈছে একদম ধুনীয়া ফিনিচিং দিয়া হৈছে এইটো লাইটৰ ফিনিচিংটোৱে ধুনীয়া এইটো এটা এইটো তো বলক এটা ভিতৰত যাওঁ ভিতৰত গৈ কিনে আপোনাৰ ভিতৰতো দেখুৱাই আছোঁ ভিতৰতো আপোনাৰ এইখন হ'ল আপোনাৰ নিউ অল্টো K10ৰ ডেশ্ববৰ্ড আৰু এইটো ভিডিঅ'তে মই পুৰণা K10খনৰ ডেশ্ববৰ্ডটো দেখাই দি আছোঁ আৰু ভিডিঅ'ৰ লাষ্টত গোটেই গাড়ীখনৰ 360 ভিউটো দেখাই দি আছোঁ চাব তো সোমাই গ'লোঁ গাড়ীৰ ভিতৰত এতিয়া গাড়ীৰ ভিতৰখন দেখুৱাই আছোঁ কি কি আছে ইয়াতে ফেচিলিটি এইখন হ'ল আপোনাৰ এলেক্সাই মডেল অল্টো K10ৰ এলেক্সাই VXI মডেল আহে আপোনাৰ এইখন এলেক্সাই মডেল হয় এইখন আপোনাৰ লোৱেষ্ট মডেলটো হয় তো লোৱেষ্ট মডেলৰ গাড়ী কি কি আছে কি কি নাই দেখাই আছোঁ চাই থাকক ভিডিঅ'টো চ' এইডাল হ'ল ষ্টেয়াৰিং এইটো লোৱেষ্ট মডেলৰ ষ্টেয়াৰিং হয় তো ইয়াতে চুইচ নাপাব কিন্তু আপোনাৰ টপ মডেলৰ ষ্টেয়াৰিংডালত চুইচো আছে এইটো এটা টপ মডেলৰ ভিডিঅ' হয় মই আপোনালোকৰ সুবিধাৰ কাৰণে ভিডিঅ'টো ইয়াতে ভৰাই দিছোঁ এইটো টপ মডেল হয় ইয়াতে এনেকৈ ষ্টেয়াৰিঙত চুইচ পাব টাচ স্ক্ৰীণ পাব আৰু বাকী ডিছপ্লেটোতো একে এইখন ডেশ্ববৰ্ড এইখন হ'ল আপোনাৰ লোৱেষ্ট মডেলটো লোৱেষ্ট মডেলৰ আপোনাৰ ইয়াতে ইমেজিং চিষ্টেমটো নাপায় আপুনি লগাই এক্সট্ৰাকৈ লগোৱা হৈছে এইটো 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 নাপায় আপুনি এচি পাই যাব এচি পাই যাব প্লাছ আপুনি এয়াৰবেগ পাই যাব আৰু ইপিনে এয়াৰবেগ পাই যাব লগতে পাৱাৰ ষ্টেৰিঙো পাই যাব ডুৱেল এয়াৰবেগ পাব আৰু পাৱাৰিংটো নাপায় আপুনি লোৱেষ্ট মডেলত হেণ্ডেল পাব আৰু অন কৰি দেখুৱাই দি আছোঁ এইটো হ'ল আপোনাৰ মিটাৰটো এইটো আপোনাৰ টপ মডেলতো এনেকুৱা আহে লোৱেষ্ট মডেলতো এনেকুৱা আহে চেম মিটাৰ দিছে গোটেইখন গাড়ীতে চেম গম পাব চেম দেখা পাব গাড়ীখনত ষ্টেৰিংটো এইটো আৰু স্পেচ বহুত বহুত কিছু আছে স্পেচ ধুনীয়া স্পেচ পাব স্পেচ বহুত ডাঙৰ স্পেচ হয় আগৰ কেটেনখনতকৈ এইখন গাড়ীখন বহুত ডাঙৰ আগৰখন বহুত সৰু আছিলে আৰু আপুনি এইখন গাড়ীত স্পীকাৰ লগাকৈ চাৰিটা স্পীকাৰ হ'ল্ডাৰ পাব এইটো এটা আছে এইটো স্পীকাৰটো পাব আগফালে এইটো এটা আগফালে আৰু পিছফালে আছে বাহিৰত ওলাই কিনে আপোনাৰ পিছফালৰ স্পেচটো আগফালৰ স্পেচটো আৰু পুৰণা গাড়ীখনৰ মিটাৰটো ডেক্সবৰ্ডটো দেখুৱাই আছোঁ এইটো হ'ল আপোনাৰ পুৰণা গাড়ীখনৰ ডেক্সবৰ্ডটো পুৰণা যিখন এল্টো K10 আছিলে এইখন পুৰণা এল্টো K10খনত দেখাত এনেকুৱা আছিলে আগফালটো এইটো K10ৰ মিটাৰ হয় তো আগৰখনৰ এনেকুৱা আছিলে এইটো এতিয়াৰখন মানে বহুত ইম্প্ৰুভ কৰিছে ডেক্সবৰ্ডটো ইম্প্ৰুভ কৰিছে ভিতৰটো ইম্প্ৰুভ কৰিছে আহল বহল হয় আৰু লুকছটো অলপ ভাল দিছে তো এইখনো সেই এলেক্সাই মডেলেই আছিলে আগৰ যিহেতু কৈছিলোঁ মিউজিক চিষ্টেম নাপায় তো সেইটোৱে বাকীখিনি চাই থাকক এইটো হ'ল আপোনাৰ আগফালে স্পেচ এইটো বহুতখিনি স্পেচ আছে আগফালে আগৰখনৰ আগৰখন কেটেনখন অলপ সৰু আছিলে এইখন অলপ বেছি ডাঙৰ হয় এই আগৰ স্পেচটো আৰু এটা ইণ্টেৰিয়ৰ হয় আৰু এটা পিছফালৰ স্পেচটো দেখুৱাই দি আছোঁ এইটো হ'ল আপোনাৰ বেক ড'ৰ ইয়াতে আপোনাৰ স্পীকাৰ পাই যাব স্পীকাৰ যিহেতু নাই এইখন এলেক্সাই মডেল হয় ইয়াতে আপোনাৰ স্পীকাৰটো নাপায় কিন্তু স্পীকাৰৰ বস্তুটো পাই যাব হ'লটো পাই যাব কাটিব নালাগে আৰু ডাইৰেক্ট লগাই দিলেই হ'ল আৰু এইটো হ'ল পিছফালৰ স্পেচ কিমানখিনি স্পেচ আছে পিছফালে আগৰখনততো এনেকুৱাকৈ আছিলে যিখিনিমান আছিলে এখন বহুত স্পেচ আছে ধুনীয়াকৈ বহিব পাৰি ইয়াতে বহুত ধুনীয়া স্পেচ আছে তো এইটো হ'ল আপোনাৰ স্পেচটো চাওক এতিয়া মই বহিছোঁ এইটো চাওক কিমান স্পেচ বাকী আছে আৰু এইখিনি চাওক আগৰ K10খনতকৈ এইখন বহুত আহল বহল হয় আৰু এইটো হ'ল আপোনাৰ ফ্ৰণ্ট ছাইডটো এইটো ফ্ৰণ্ট ডেশ্ববৰ্ড তো দেখুৱালোঁ K10খন
ভিতরে বাইরে গোটেখিনি দেখালো কেনকা হয় গাড়িখন আগরখনকে বহুত ডাঙর হয় আহল বহল হয় আর আপনি মাইলেজও ভাল পাব আর যেহেতু কে10 হয় কে10খন তো নোহা হয়ে গেছিল ন মারুতি অল্টো 800 আছিল এতিয়া অল্টো 800খন বর্তমান বন্ধ হল এতিয়া আপনি দুটা মডেলে পাব লোয়েস্ট মডেল এটা হল এসপ্রেসো আর এটা হল কে10 তো এসপ্রেসোখনও চাব পারে আর কে10খনও চাব পারে তো নিউ কে10খন অবভিয়াসলি ভাল দেখাতো ভাল লুকসতো ভাল আপনার মাইলেজতো ভাল আর আহল বহল হয় বহুত আর আপনার ডিগি হয় ডিগিটিও ভালেখিনি স্পেস আছে আলটিমেটলি কই কেনে কে10খন আপনার আগর কে10খনতকে এইখন কে10 বেটার কারণ আগর কে10খন সরু আছিল এখন অল্প ডাঙর হয় তো ভিডিও চাই কেনে যদি ভাল পালে আর যদি কিনা জানি লগা আছে মই ডিসক্রিপশনত আপনার নাম্বার দি থই দিম আপনি কল করে কেনে আরো জানি পারিব ফিজিক্যালি আই শোরুমের গাড়িখন চাব পারিব আর কিবা কিবি আছে এয়ারবেগ তো আছে আর লো হসপিটালত কি কি আছে তো কলো মই আর টপ মডেলত কি কি আছে আর এই যখন কে10 গাড়িখন আছে এই কে10খন কিন্তু এলয় হুইল নাপায় টপ মডেলতো আপনি এলয় হুইল নাপায় খালি এটা বস্তুয়ে নাপায় সেটা হল এলয় হুইল এলয় হুইলটো এলয়টো আপোনাৰ এই কে10 মডেলটো চেগমেণ্টটোত এলয় হুইল নাই বাকী বেলেগখিনি সব পাব কিন্তু এলয়টো নাপায় তো ভিডিও চাই কিনে যদি ভাল পালে লাইক কৰি দিব চেনেল সাবস্ক্রাইব কৰি দিব আৰু ডিসক্রিপশনত নাম্বাৰ আছে কিবা জানিব থাকিলে নাম্বাৰ কল কৰি লব ভালকৈ গাইড কৰি দিব তো আজি ভিডিওটো এইখিনিয়ে বাই বাই।